Good evening, student. Welcome to my channel NB Education. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেল NB Education নলৈ স্বাগতম জনাইছোঁ. Today I am going to discuss Neha's warm blog, the last part of the lesson, pages 13 to 14. I mean this was the last video of this lesson. Please listen carefully. মই নেহাজ ওয়ার্ম ক্লক এই পাঠটিৰ শেষৰ অংশখিনি বুজাবলৈ যত্ন কৰিছোঁ. তোমালোকে অলপ ধৈৰ্য সহকাৰে ভালকৈ মনোযোগেৰে শুনিবা হওক. এতিয়া পেজ নম্বৰ 13ত আছে, Who said these words and to whom? Who said these words and to whom? তলৰ এই বাক্যকেইটা কোনে কাক কৈছিল? Who said these sentences to whom? আমি গল্পটো পঢ়োতে পাইছিলোঁ এই শব্দখিনি কোনে কাক কৈছিলে. আমি এবাৰ বাক্যটো পঢ়োতে তোমালোকে অলপ মনত পেলাবলৈ যত্ন কৰিবা. কৈছে ইয়াত চোৱা, ৱেক আপ ডিয়াৰ, ৱেক আপ ফাষ্ট, ৱেক আপ ডিয়াৰ, ৱেক আপ ফাষ্ট. Who said this? The bird said this to Neha. চৰাইবিলাকে নেহাক কৈছিলে. তাৰপিছতটো চোৱা, এইখিনিতে হ'ব বাৰ্ডছ, এইখিনিতে হ'ব নেহা. তাৰপিছতে কৈছে মা who woke me up today. মা who woke me up today. মা মোক কোনে আজি জগুৱাই দিলে, সাৰ পুৱাই দিলে. তেতিয়াহ'লে এইটোতো কোনে কৈছিলে? নেহাই কৈছিলে মাকক. গতিকে ইয়াতে নেহা, ইয়াতে মাদাৰ. তাৰপিছতো চোৱা, why do you sleep at 9 every night? কি কৈছে? why do you sleep at 9 every night? তুমি প্ৰত্যেক দিনাখনৰ ৰাতি 9টা বজাত কিয় শুৱা? এই বাক্যটো কোনে কৈছে? মাদাৰ said to নেহা. এইখিনিতে মাদাৰ, এইখিনিতে নেহা. এইখিনিতে মাদাৰ হ'ব, এইখিনিতে নেহা হ'ব. মই ইয়াতে লিখি থৈছিলোঁ চোৱা, who said these words and to whom? wake up dear, wake up fast. এটা কোনে কৈছিলে? বাৰ্ডছে কৈছিলে. কাক কৈছিলে? নেহাক কৈছিলে. নেক্সট, মা who woke me up today. কোনে কৈছিলে? নেহাই কৈছিলে. কাক কৈছিলে? মাদাৰ, MOTHER, মাদাৰ. তাৰপিছতে why do you sleep at 9 every night? কোনে কৈছিলে? মাদাৰ টু নেহা. এইখিনিতে মাদাৰ, এইখিনিতে নেহা. এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ. নাম্বাৰ 2 কৈছে ইউজ দ্য হেল্প বক্স টু ফিল ইন দ্য ব্লেংকছ. হেল্প বক্সত যি দুটা শব্দ আছে, এই শব্দ দুটাই খালী ঠাইখিনি পূৰা কৰিব লাগে, ফিল ইন দ্য ব্লেংকছ. এতিয়া কৈছে ৱাছ আৰু ৱেৰ. এতিয়া পোনপ্ৰথমতে আমি জানি লওঁ, ৱাছ ছিংগুলাৰ নাম্বাৰ হ'লে ৱাছ আৰু প্লুৰেল নাম্বাৰ হ'লে ৱেৰ. যদি ছাবজেক্টটো আমাৰ ছিংগুলাৰ নাম্বাৰত থাকে, মানে এক বচন, তেতিয়াহ'লে আমাৰ ৱাছ হ'ব, আৰু যদি বহু বচনত থাকে তেতিয়াহ'লে ৱেৰ হ'ব. ইয়াতে চোৱাচোন, ৰাম এজন ল'ৰা, গতিকে ইয়াতে ৱাছ হ'ব. দ্য কাউজ, কাউ বুলি ক'লে গাই গৰু. এতিয়া কাউজ বহুতো বুজাইছে, গতিকে ৱেৰ আহিলে. ঠিক তেনেকৈ টয়জ, TOY, টয়, টয় বুলি ক'লে পুতলা. এতিয়া এছ এটা যোগ কৰি দিয়া আছে চোৱাচোন, প্লুৰেলত নিয়া হৈ আছে, টয়জ মানে বহুত পুতলা, গতিকে ইয়াতে ৱেৰ আহিব. এতিয়া চোৱা, ৰাম ৱাজ এ গুড ফুটবল প্লেয়াৰ. দ্য কাউজ ৱেৰ গ্ৰেজিং ইন দ্য ফিল্ড. The toys were
broken. Her frog এটা এছ এটা থকা হৈ where হ'ল হয় ফ্ৰকত এতিয়া এছ নাই her frog মানে তাইৰ ফ্ৰকটো গতিকে এটা সেইটো কাৰণে was too long. Her frog was too long. The market was closed. The children ল'ৰা ছোৱালীবিলাক গতিকে বহুবচন plural গতিকে were. The children were happy. The flowers ফুলবিলাক গতিকে were kept in a vase. এখন মই পুৰ কৰি থৈছোঁ চোৱা Ram was a good football player. The cows were grazing in the field. My toys were broken. Her frock was too long. The market was closed. The children were happy. The flowers were kept in a vase. আমি নেক্সট পেজৰ এক্সাৰচাইজটোলৈ গৈছোঁ নাম্বাৰ 14 পেজ নাম্বাৰ 14 Here given some words we have to fill up the blanks using these words. First of all, we should know the meaning of these words so that we easily fill up the blanks of these sentences. পোনপ্ৰথমতে আমি শব্দকেইটাৰ অৰ্থটো জানা দৰকাৰ যদি শব্দটোৰ অৰ্থকেইটা আমি বুজি পাওঁ তেতিয়াহ'লে আমি সহজতে খালী ঠাইখিনি পূৰ কৰিব পাৰিম নহয় জানো কি কি শব্দ দিছে চোৱা pulled out মানে টানি অনা inside মানে ভিতৰ ফালে called out মানে মতা behind পিছফালে under তলত এতিয়া মই এই অৰ্থখিনি বাক্যখিনি অৰ্থখিনি কৈ দিম তোমালোকে তেতিয়া পূৰ কৰিবলৈ সহজ পাবা সুবিধা পাবা Yesterday I lost a book. I looked for it everywhere. এটা কি কৈছে I looked there's a door. I looked কি হ'ব behind a door. এখন দৰজাৰ পিছফালে গতিকে I looked behind a door. তাৰ পিছতো চোৱা I looked there's a cupboard inside. ভিতৰ ফালে I looked inside a cupboard. তাৰ পিছৰটো চোৱা I looked there's a bed. বিছনাখনৰ তলত গতিকে under. I looked under a bed. তাৰ পিছত I could not find it anywhere. Then I called out. Then I eto called out mati putwa mane tarset kase zero my dog came running to me zero ko matute mur kukutu mur usole ahil I asked him to look for my book moi tak mur kitabkhon saboloi kolo he eto pulled out hobo pull pulled out another book from my bag. He মোৰ বেগটোৰ পৰা অন্য এখন কিতাপ উলিয়াই দিলে কঢ়িয়াই আনিলে টানি আনিলে মানে pulled out. I looked behind a door. I looked inside a cupboard. I looked under a bed. I could not find it anywhere. Then I called out. Zero, my dog came running to me. I asked him to look for my book. He pulled out. Eto kaltat ki hobo? Pulled out another book from my bag. ছাত্ৰ ছাত্ৰীসকল
মই তোমালোকৰ লগত তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ মেৰিগল্ডৰ ক্লাছ 4ৰ নেহাৰ্ছ ৱাৰ্ম ক্লক এই পাঠটিৰ শেষৰ অংশখিনি আলোচনা কৰিলোঁ। তোমালোকে ভিডিঅ'টো চাই কথাখিনি ভালকৈ শুনিবলৈ বা বুজিবলৈ যত্ন কৰিবা। ভাবিছোঁ এই ভিডিঅ'টোৱে তোমালোকৰ অলপ হ'লেও উপকাৰ সাধিবলৈ সক্ষম হ'ব। গতিকে মই তোমালোকক এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰিবলৈ চেষ্টা কৰি আছোঁ। গতিকে তোমালোকে নিয়মীয়াভাৱে মোৰ ভিডিঅ'সমূহ চাবা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবা, যাতে সকলোৱে ইয়াৰ উপযোগিতাখিনি লাভ কৰিব পাৰে। গতিকে আজিলৈ ইমানতে ভিডিঅ'টো শেষ কৰিলোঁ। বাই বাই।